যাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে তেওঁৰ সহজ তাৰ্গত মই পুনৰ আগতেও কৈছো যে মুখ্যমন্ত্ৰীৰ সহজ তাৰ্গত হৈছে অসমৰ সংখ্যালঘু সমাজ সংখ্যালঘু সমাজৰ মাজত যদি তেওঁ ডমিনেট কৰি ৰাখিব পাৰে তেওঁ সংখ্যাগুৰু মানুহৰ মাজত এটা প্ৰিয় প্ৰিয় হ'ব আৰু তেওঁ ভোট লৈ পেলাই তেওঁ আকৌ গাদীত বহিব পাৰিব আৰু যিহেতু গাদী এতিয়া সুৰক্ষিত হৈ থকা নাই গতিকে মুখ্যমন্ত্ৰীয়ে সেইকাৰণে গ মাংসৰ প্ৰসংগটো পুনৰ উত্থাপন কৰিছে গতিকে অসমত চাওক বহুত ভাল ভাল কাম হ'বলৈ এতিয়াও বাকী আছে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ভাল ভাল কাম কৰাৰ পৰিৱৰ্তে কোনে কি খাব কোনে কি পিন্ধিব কোনে কেনেকে চলিব কাৰ ঘৰত কেনেকে বিয়া হব সেইবোৰ সিদ্ধান্ত লোৱাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে আগবাঢ়ি গৈ আছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা স্পষ্ট কৰিব বিচাৰিছো যে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ সমাজতান্ত্ৰিক দেশ ধৰ্ম নিৰপেক্ষ এখন দেশ গতিকে ইয়াত কোনে কি খাব কোনে কি পিন্ধিব সেইটো হিমন্ত বিশ্ব শৰ্মাই থিৰাং কৰিব নোৱাৰে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিবা কলে বুলিয়েই কিবা আইন আনিলে বুলিয়েই সকলোৱে সেইটো মানি ল'ব সেইটো সম্ভৱ সম্ভৱপৰ নহয় গতিকে আমি স্পষ্টকে কৈছো যে অসমৰ সংখ্যালঘু সমাজে কেৱল মুছলমানসকলেই আজি গৌ মাংস নাখায় আজি বিভিন্ন খ্ৰীষ্টান ধৰ্মো গৌ মাংস খায় নৰ্থ ইষ্টত সকলো ৰাজ্যতে গৌ মাংস চলে গতিকে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে আমি কি খাম কি পিন্ধিম এই লৈ সিদ্ধান্ত লোৱাৰ নৈতিক অধিকাৰ মুখ্যমন্ত্ৰীৰ নাই গতিকে আমি কি খাম কি পিন্ধিম কেনেকে চলিম সেইটো আমাৰ ব্যক্তিগত বিষয় ইয়াত মুখ্যমন্ত্ৰী কলেও আমি আমাৰ মতে আমি চলিম আমাৰ মতে আমি আগবাঢ়ি যাম গতিকে স্পষ্টকে কৈছো মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ নিজ মানসিকতাৰ পৰিৱৰ্তন কৰক আৰু মুখ্যমন্ত্ৰীৰ ডাঙৰে ভাল ভাল কামবিলাক কৰাৰ কাৰণে তেওঁ আগবাঢ়ি গৈ থাকক আজি স্পষ্টকে কৈছো আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া সৎ সাহস কিয় হোৱা নাই আজি ড্ৰাগছত আজি লাখ লাখ যুৱক আজি অসমত ধ্বংস প্ৰাপ্ত হৈ আছে মুখ্যমন্ত্ৰী চকুত পৰা নাই যে ড্ৰাগছত আসক্ত হোৱা যুৱকসকলক উদ্ধাৰ কৰিব লাগে ড্ৰাগছৰ কবলত পৰা সেই পৰিয়ালসকল ধ্বংস হৈ গৈছে তেওঁলোকৰ ব্যৱস্থা লব লাগে তেওঁলোকক আমি সুৰক্ষিত কৰিব লাগে এইবোৰৰ ওপৰত ব্যৱস্থা নাই আজি মদৰ দোকান তেওঁক ঘৰে ঘৰে খুলি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিমান কুইণ্টেল মদ বিক্ৰী কৰিব তাৰ ওপৰত তেওঁলোকে চৰকাৰে মানে

সহজলভ্য ৰাস্তা হৈছে এইটো যে মুছলমানসকলক টাৰ্গেট কৰা গতিকে এইটো কথা গতানুগতিকে মুখ্যমন্ত্ৰী টাৰ্গেট কৰি আহিছে গতিকে আমি এই মুখ্যমন্ত্ৰীৰ এই মানসিকতাক তীৱা কৰিছো গৰিহণা দিছো আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমানেই যদি গ মাতাৰ প্ৰতি যদি তেওঁ ইমানেই দৰত তেওঁ তেনেহলে শ্ৰীৰামপুৰৰ পৰা অসমৰ মাটিৰে যিবিলাক গধন যে সৰবৰাহ হৈ আছে মেঘালয় উত্তৰ পূৰ্বাঞ্চললৈ গৈ আছে বা উত্তৰ পূৰ্বাঞ্চলত যি নিধন হৈ আছে অসমৰ মাটিৰে কিয় যাবলৈ দিছে অসমৰ মাটি চিণ্ডিকেট চলাবলৈ কিয় দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি মেঘালয় মেঘালয়ত যি গোহতা হৈ আছে মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগতে সম্পৰ্ক ছেট কৰিব পাৰিবনে অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ লগতে সম্পৰ্ক ছেট কৰিব পাৰিবনে নাগালেণ্ড মিজোৰাম এইবিলাকৰ মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্ক ছেট কৰিব পাৰিবনে মুখ্যমন্ত্ৰীৰ সাহস আছে যিবিলাক ফাইভ ষ্টাৰ হোটেলত গৌ মাংস চলে বন্ধ কৰিবৰ কাৰণে আজি ভাৰতবৰ্ষত বিশ্বৰ তৃতীয়খন দেশ যত গাংস ৰপ্তানি কৰা হয় আজি গাংস ৰপ্তানি কৰা ভাৰতবৰ্ষৰ তৃতীয়খন দেশ আজি আল কাবিৰ আল কাবিৰ নাম দিয়া হৈছে মুছলমান ইয়াৰ মালিক কোন সতীশ আৰু ইয়াৰ মালিক আৰু আন এটা আছে অল আৰবিয়া এক্সপৰ্টিং প্ৰাইভেট লিমিটেড কোম্পানী ইয়াৰ মালিক কোন হৈছে সুনীল গতিকে এই মানুহবিলাক মুছলমানতো নহয় এই মানুহবিলাক হিন্দু মানুহ গতিকে এইবিলাকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব কাৰণে মুখ্যমন্ত্ৰী সোৱাত সাহস হব নেকি আজি ভাৰতবৰ্ষই যে গৌ ৰপ্তানি গৌ মাংস ৰপ্তানি কৰি আছে এইবিলাক বন্ধ কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ব্যৱস্থা লব নেকি গতিকে অসমত বাৰে বাৰে অসমত বাৰে বাৰে এনেকুৱা ধৰণৰ ধৰ্মীয় মেৰু ধৰ্মীয় আৱেগ ধৰ্মীয় ৰহন সানি মুছলমান মুছলমান হিন্দু কৰি পেলাই আচলতে মুখ্যমন্ত্ৰীয়ে যিটো কাম কৰিব বিচাৰিছে এইটো অসমখনৰ কাৰণে নহয় এইটো এটা অশুভ সংকেত হয় কাৰণ এইখন অসমত আমাৰ ধৰ্মীয় সংখ্যালঘুসকলৰ জল চাহ আছে অসমৰ ধৰ্মীয় সংখ্যালঘুসকলৰ ইস্তেমা হয় বিভিন্ন ক্ষেত্ৰত আজি এই মাংস ব্যৱহাৰিত হয় গতিকে সেই মাংসবিলাক ব্যৱহাৰ হ'ব গতিকে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে এই কথাবিলাক কৈ পেলাই আজি এ খ্ৰীষ্টান মানুহখিনিক বা মুছলমান মানুহখিনিক আৱেগ অনু আজি কথাবিলাক কৈ পেলাই যে মুখ্যমন্ত্ৰী অসমৰ নহয় মই স্পষ্টকে ডাঙৰীয়াক পুনৰ কৈছো যে মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ কাম কৰাৰ পৰিৱৰ্তে মানুহক শিক্ষাৰ অধিকাৰ দিয়ক মানুহক থকাৰ অধিকাৰ মূল্য বৃদ্ধি ৰোধ কৰক নিবনুৱা সমস্যাৰ সমাধান কৰক অসমখনক পাঁচখন ৰাজ্যৰ ভিতৰত গৌ মাংস বন্ধ কৰিলে অসমখন পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হব নেকি মুখ্যমন্ত্ৰী কব পাৰিব নেকি গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া চালেবেৰে কোবাই দিল্লীক ভাল লগাবৰ কাৰণে নাগপুৰক ভাল লগাবৰ কাৰণে অসমৰ মুছলমানসকল অসমৰ খ্ৰীষ্টানসকল নৰ্থ ইষ্টৰ খ্ৰীষ্টান ভাইসকল কি খাব তাৰ ওপৰত তেওঁ বেন লগাবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰে সেই সিদ্ধান্ত আমি মানি নলওঁ গতিকে আমি স্পষ্টকৈ কৈছোঁ মুখ্যমন্ত্ৰীয়ে এই কথা বাৰ্তাবিলাক কৈ আচলতে মুখ্যমন্ত্ৰীৰ চকীখন আৰু পাতল কৰিছে মুখ্যমন্ত্ৰীৰ চকীখনৰ গৰিমা বিনষ্ট কৰিছে গতিকে আমাক ভাৰতীয় সংবিধানে যিখিনি অধিকাৰ অন্য বস্ত্ৰ আৰু বাসস্থান খোৱা লোৱাৰ পিন্ধাৰ চলন ফুৰণৰ যিখিনি অধিকাৰ দিছে সেইখিনি অধিকাৰ লৈ আমি জীয়াই থাকিম তাত হিমন্ত বিশ্ব শৰ্মা পঞ্চাশবাৰ মুখ্যমন্ত্ৰী হৈও আমাৰ ওপৰত যিকোনো ধৰণৰ তেওঁ লাঠি পুলিচ আইন ভাবুকি দি যদি কোনো আইন পাছ কৰি বা কোনো ধৰণৰ মানি নলওঁ আমাৰ কথা হৈছে আমি আঘাত নিদিয়াকে আমি অসমৰ সংখ্যালঘু সমাজ আমি কেনেকে চলিম কেনেকে আগবাঢ়ি যাম সেইটো আমি নিজে সিদ্ধান্ত গ্ৰহণ কৰিম গতিকে আমি মুছলমানসকলে বিশেষকে মুছলমানসকলে আমি কোনো জনগোষ্ঠীৰে ধৰ্মীয় আৱেগ অনুভূতিত আঘাত হোৱা কাৰ্য আমি কেতিয়াও কৰা নাই আৰু ভৱিষ্যতৰ নকৰো আৰু এইটো মুখ্যমন্ত্ৰীয়ে

অসমৰ মুছলমানে সেই ধৰণৰ কাৰো আৱেগ অনুভূতিত আঘাত নুশুনাকে তেওঁলোকৰ খোৱা খাদ্যখিনি তেওঁলোকৰ মানে যিখিনি ধৰ্মীয় ৰীতি নীতি কামবিলাক তেওঁলোকে যেনেকে গহ মাংসৰ জৰিয়তে বা চলাই তেওঁলোকে চলাই আছে গতিকে এই কথা বৰ্তাবিলাক আচলতে হৈছে যে ৰাজনীতিকৰণ কৰি পেলাই কাৰোবাৰ ওপৰত বল ঠেলি দি পেলাই মুখ্যমন্ত্ৰীয়ে এইবোৰ কাম কৰি পেলাই আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া এই কথাবিলাক যদি কাৰোবাৰ কথা মতে কৰি আছে তেনেহ'লে চামগুৰিত যিটো কথা ওলাই আছে এই কথাটো মুখ্যমন্ত্ৰী উত্তৰ কিয় নিদিয়ে চামগুৰিত যে ভোজ ভাত খোৱাৰ কথাটো ওলাইছে এইটো উত্তৰ বিজেপিয়ে দিব লাগিছিল গতিকে এইটো মুখ্যমন্ত্ৰী এটা হোৱাৰ আৰু অসমৰ আমি ভাবি আছিলো যে এইটো গতানুগতিকভাৱে তেওঁ ছাব্বিছৰ আগত এইটো কৰিব গতিকে আমি মুখ্যমন্ত্ৰী স্পষ্টকে কৈছো যে সংখ্যালঘু সমাজক জকাই নলব সংখ্যালঘু সমাজক লাঠি পুলিচ ভয় ভাবুকিৰে আপুনি ডমিনেট নকৰিব কাৰণ আপুনি গণতন্ত্ৰত সৰ্বে সৰ্বা শেষ মানে শেষ দিনলৈকে থকা ৰজা নহয় পৃথিৱীত ভালকে গতিকে আপুনি পাঁচ বছৰৰ কাৰণে মুখ্যমন্ত্ৰী হৈছে পাঁচ বছৰ পিছত আৰু হয়তো বেলেগ মুখ্যমন্ত্ৰী আহিব বেলেগ ৰাজনৈতিক নেতা আহিব দল আহিব গতিকে তেনে ক্ষেত্ৰত এনেকুৱা ধৰণৰ মানে হিটলাৰী শাসনতন্ত্ৰ বন্ধ কৰি ৰাইজৰ উন্নয়নৰ কাৰণে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ কৰক ড্ৰাগছ মুক্ত এখন অসম গঢ়ক মদ মুক্ত এখন অসম গঢ়ক অসমৰ উন্নয়ন কৰক অসমৰ মানুহৰ মূল্য বৃদ্ধি ৰোধ কৰক অসমৰ মানুহৰ ভাল ভাল ভূ কাম আছে সেই ভাল ভাল কামবোৰ কৰা আৰম্ভ কৰক এইবোৰ নিকৃষ্ট দম আৰু নিজ মানসিকতাৰ ৰাজনীতি পৰিহাৰ কৰক অসমৰ মুখ্যমন্ত্ৰী নহ'লে অসমৰ মুখ্যমন্ত্ৰী কিন্তু মই পুনৰবাৰ কৈছোঁ অসমৰ ইতিহাসত নহয় ভাৰতবৰ্ষৰ ইতিহাসত কলা চিয়াহীয়েৰে এজন যে ব্যৰ্থ সাম্প্ৰদায়িক আৰু নিজ তার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আসিল এই কলা আখরে ইতিহাসত ইতিহাস লিখা থাকিব